গুড মর্নিং ফ্রেন্ডস, ওয়েলকাম টু নোট ইউ সেড ইট ইজ। মই অঙঠাৰ কিছুমান আচাৰ অৰ্ডাৰ দিছিলোঁ অলপ আগতে, পেকেটটো মই ঘৰত পাইছোঁ। এয়া পেকেটৰ পৰা উলিয়াই ইয়াত মই আনবক্সিং কৰিবলৈ লৈছোঁ। মই আপোনালোকক দেখুৱাম ইয়াত কি কি দিছে। এই আনবক্সিং কৰোঁতে মই ইয়াত বিল পাইছোঁ। বিল পোৱাৰ বিলৰ লগতে এটা সুন্দৰ নোট এটা পাইছোঁ। তাত লিখা আছে, মাটির গন্ধ মাটির সোয়াদ আপনার অকনমান মরম আর সহারিয়ে হয়েছে অঙঠার আশীর্বাদ। হাঁহি এটা মারি খুলিব দেই। আপনার পরিয়ালটিলৈ নতুন বছৰৰ শুভেচ্ছা জনালো। আমিও আপনার অঙঠার পরিয়ালক নতুন বছৰৰ শুভেচ্ছা জনাইছো। ইয়ার চাও কি সুন্দর এটা নোট প্যাকিংটোর ভিতর পাইছো। সঁচাকৈ পাই খুব ভাল লাগিছে। আর মই এতিয়া আপনার দেখুৱাম এটা এটাকে ইয়ার ভিতর কি আছে। তার এইটো হৈছে আপোনাৰ ঔভিনিহি, ঔটেঙাৰ সৈতে ভোট জলকীয়াৰ আচাৰ, এলিফেণ্ট এপেল উইথ ভোট জলকীয়া। এয়া চাওক ঔভিনিহি, খুব সুন্দৰ পেকিং, সঁচাকৈ দেখিবলৈ খুব ভাল লাগিছে। নামটো যেনেকৈ অঙঠা, তাৰ গোটেই কাৰুকাৰ্যখিনিও চাই সঁচাকৈ ভাল লাগিছে। আৰু অলপ পিছতে ভাতৰ লগত এইবিলাক টেষ্ট কৰিম। এইটো এটা হৈছে টেঙাৰাম বাপু জলফাই টেঙা আচাৰ। কোনোবাই যদি জলফাই খাই ভাল পায়, টেঙাৰাম বাপুক ল'ব পাৰে অঙঠাৰ পৰা, টেষ্ট কৰিব পাৰে। মই ভাবোঁ সঁচাকৈ ভাল পাব আপোনালোকে। লগত আহিছে এইটো ভোট জলকীয়া। ভোট জলকীয়া অঙঠাৰ উত্তাপ বুলি মেনশ্যন কৰিছে। সুন্দৰ কোটেশ্যন, সঁচাকৈ বৰ ধুনীয়াকৈ কোটেশ্যনবিলাক লিখে অঙঠাৰ পৰিয়ালবৰ্গই। আৰু ইয়াত ভোট জলকীয়া মোৰ প্ৰিয়, ডেফিনেটলি এইটো খুবেই ভাল লাগিব খাই। এয়া মই আপোনালোকক দেখুৱাইছোঁ। এইটো মিহিগুণ্ডা, মিহিগুণ্ডা বাঁহৰ গাজৰ সৈতে ভোট জলকীয়াৰ আচাৰ। সঁচাকৈ বৰ ধুনীয়া হ'ব যেন লাগিছে। বাঁহৰ গাজৰ সৈতে ভোট জলকীয়া আচাৰ, নামটো দিছে মিহিগুণ্ডা। মিহি মিহিকে মানে জ্বলাটো পাব, সেইকাৰণে বোধ কৰোঁ মিহিগুণ্ডা নাম দিছে। আৰু লগত আহিছে আৰু এটা কলিখুৰি বগৰী জ্বলা মিঠা আচাৰ। বগৰীৰ মিঠা আচাৰ আৰু লগত অলপ জ্বলা আছে, নাম দিছে কলিখুৰি। সঁচাকৈ ধুনীয়া। অঙঠাৰ যিখিনি প্ৰডাক্টৰ নাম শুনিলে শুনি থাকিবৰ মন যায়। গতিকে অঙঠাৰ গোটেইকেইটা প্ৰডাক্ট দেখি সঁচাকৈ মোৰ ভাল লাগিছে। আপোনালোকে অৰ্ডাৰ কৰক, ভাল লাগিব। আৰু ভাল পালে সকলোকে আপোনালোকে ক'বও পাৰিব মই যেনেকৈ কৈছোঁ। ধন্যবাদ।